হেল্ল' ছাত্ৰ ছাত্ৰীসকল বন্ধু বান্ধৱীসকল আজি আমি আলোচনা কৰিম ভগ্নাংশৰ HCF কেনেকৈ নিৰ্ণয় কৰা হয় তো হাইয়েষ্ট কমন ফেক্টৰ HCF ভগ্নাংশৰ 35/12 49/30 21/40 তো এইকেইটাৰ আমি হাইয়েষ্ট কমন ফেক্টৰ উলিয়াব লাগে ইয়াৰ হাইয়েষ্ট কমন ফেক্টৰ উলোৱাৰ পদ্ধতি বা নিয়মটো কি ইয়াৰ নিয়মটো হৈছে HCF ওলাব লাগিলে এনে ধৰণৰ ভগ্নাংশৰ HCF ওলাব লাগিলে ওপৰত লিখিব লাগিব HCF of Numerator মানে লবৰ নিউমাৰেটৰৰ আপোনালোকে HCF ওলাব লাগিব 35 49 21 আৰু তলত লিখিব লাগিব LCM of 12 30 আৰু 40 মানে ভগ্নাংশৰ যদি HCF উলিয়াব লগা হয় তেতিয়াহলে আপোনালোকে কি কৰিব লাগিব ইয়াৰ ভগ্নাংশটো লিখিব লাগিব HCF লিখিব লাগিব আৰু ওপৰৰ বিলাকৰ HCF ওলাব লাগিব আৰু তলৰ বিলাকৰ LCM ওলাব লাগিব অতি সহজ মনত ৰখা মানে ভগ্নাংশ আকাৰৰ যিবিলাকৰ HCF ওলাব দিয়ে সেইবিলাকৰ ওপৰৰ বিলাকৰ আপোনালোকে HCF ওলাব লাগিব হাইয়েষ্ট কমন ফেক্টৰ আৰু তলৰ বিলাকৰ LCM ওলাব লাগিব এই HCF আৰু LCM এই HCF আৰু LCM যেটো পাব সেইটোৱে হ'ব এই গোটেই ৰাশিকেইটাৰ হাইয়েষ্ট কমন ফেক্টৰ মানে হোৱাট ইজ দা HCF of 35 12 49 30 আৰু 21/40 ৰ HCF হ'ব এইটো যত আমি লব আৰু হৰৰ HCF আৰু LCM ওলাম তো প্ৰথমতে আমি HCF ওলাম 35 49 আৰু 21 35 means all 5 into 7 আমি ফেক্টৰাইজেশ্যন পদ্ধতিত উৎপাদক বিশ্লেষণ পদ্ধতিৰ সহায়ত হাইয়েষ্ট কমন ফেক্টৰটো উলিয়াই লম তো 35 মানে 5 into 35 means 5 into 7 49 means 7 into 7 আৰু 21 means 3 into 7 তো ইয়াৰ হাইয়েষ্ট কমন ফেক্টৰ কোনবিলাকক কোৱা যাব যে যিকেইটা ৰাশি আটাইকেইটা ৰাশিত কমন আছে তো 35ত 7 আছে 49ত 7 পোৱা গৈছে আৰু 21ত 7 পোৱা গৈছে তো HCF of 35 HCF of 35 49 আৰু 21ৰ হল 7 HCF of 35 49 21ৰ 7 পোৱা গ'ল তো আমাক এতিয়া লাগে LCM of 12 30 আৰু 40 ইয়াক আমি শৰ্ট মেথড যেটো আছে ডিভিজন মেথড এই মেথডটোত আমি ইয়াক উৎপাদক বিশ্লেষণ পদ্ধতিটো কৰিব পাৰো ফেক্টৰাইজেশ্যন পদ্ধতিটো কৰিব পাৰো আৰু এই পদ্ধতিটো আমি ইয়াৰ LCM ওলাব পাৰো এই পদ্ধতি সকলোৱে জানে তো ইয়াক প্ৰথমতে 2 ৰে ডিভাইড কৰিম 2 6 12 2 15 30 2 20 40 ইয়াক আমি 2 ৰে কৰিলে 2 3 6 15ক 2 ৰে ডিভাইড নাযায় 2 ৰে ডিভাইড নাযায় গতিকে তেনেকৈ ৰাখিলো আৰু 2 দি 20 10 তো নেক্সট আমি 5 ৰে কৰিম 5 ৰে কৰিলে 5 3 টু ডিভাইড নাযায় 3 ৰাখিলো 5 3 ইজ 15 তো 5 2 ইজ 10 তো ইয়াত পোৱা গ'ল আমাৰ 3 দুটা আছে গটে 2 3 আছে গতিকে আমি 3 ৰে ডিভাইড কৰিব পাৰো 1 1 and 2 তো LCM of 12 30 40 কি হ'ব 2 into 2 into 5 into 3 into 2 তো 2 2 is 4 into 5 20 20 into 3 60 60 into 2 120 তো LCM হল ইয়াৰ 120 তো আমাক কি লাগে required HCF of 35/12 49/30 আৰু 21/40 নিয়মটো কি হৈছে প্ৰসেসটো কি এইটো গতিকে এইটো পদ্ধতিত কৰিলে আমি ইয়াৰ HCF এই গোটেই ৰাশিকিটা আমি কি HCF পাম তো ওপৰৰ HCF কিমান পোৱা গ'ল
ইয়াৰ HCF পোৱা গ'ল 7 আৰু তলৰ ৰাশিকেইটাৰ LCM পোৱা গ'ল 120 that means 35/12 49/30 আৰু 21/40 HCF পালো 7/120 তো এইটোৱে হৈছে প্ৰসেস এই নিয়মত আমি ৰাশি কিছুমান ৰাশিৰ আমি হাইয়েষ্ট কমন ফেক্টৰ উলিয়াব পাৰো অসমীয়াত কোৱা হয় গৰিষ্ঠ সাধাৰণ উৎপাদক তো 35/12 49/30 এনে ধৰণৰ অংক পৰীক্ষাত আহিলে এই প্ৰসেছত কৰিলে অতি সহজে ওলাই যায় ওপৰৰ ৰাশিটো আকৌ এবাৰ কৈছো মই যে এনে ধৰণৰ ভগ্নাংশ ৰাশি ফ্ৰেকশন ৰাশি দিলে আপোনালোকক কি কৰিব HCF লিখিব HCFৰ ওপৰৰ ৰাশিবিলাকৰ HCF ওলাব আৰু তলত লিখিব LCM অফ তলৰ ৰাশিবিলাক তলৰ ৰাশিৰ LCM ওলাব ওপৰৰ ৰাশিৰ HCF ওলাব তো HCF আৰু LCM ওলোৱাৰ পিছত এনেকৈ LCM আৰু HCF ওলাই তাত বহাই দিলে সেই যিটো ভগ্নাংশ ৰাশিবিলাক আছে সেই ভগ্নাংশ ৰাশিবিলাকৰ হাইয়েষ্ট কমন ফেক্টৰটো হ'ব এইটো হৈছে ফ্ৰেকশন ৰাশিবিলাকৰ হাইয়েষ্ট কমন ফেক্টৰ ওলোৱা পদ্ধতি তো বন্ধু বান্ধৱীসকল ছাত্ৰ ছাত্ৰীসকল আপোনালোকে বুজি পাইছেনে নাই এটা লাইক আৰু কমেন্ট কৰি জনাই দিব যদি বুজাত কিবা অসুবিধা পাইছে বা বুজোৱাত মোৰ ভুল হৈছে আপোনালোকে কমেন্ট কৰি জনাই দিলে ভাল লাগিব আৰু যদি এনে ধৰণৰ ভিডিঅ'সমূহ আপোনালোকে পাব বিচাৰে তেনেহলে আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব এনে ধৰণৰ ভিডিঅ'সমূহ আগলৈ পাই থাকিব ধন্যবাদ